হেল্ল' এভৰিৱান, ৱেলকাম টু মাই ইউটিউব চেনেল। আজি মই ফাৰ্ষ্ট আনবক্সিং কৰিম। মই অৰ্ডাৰ দিছিলোঁ আমাজনত কলাৰ মাইক এটা, আজি আহি পাই গৈছে। গতিকেতো আপোনালোকৰ মাজতে আনবক্সিং কৰিম, ফাৰ্ষ্ট আনবক্সিং কেনেকুৱা হয় নাজানো। তেন্তে আহক আনবক্সিং কৰোঁ মাইকটো। মানে এইটোতে সোমাই আছে, এইটোতে আহিছে, এইটোতে সোমাই আছে মাইকডাল। আহক এইটো আনবক্সিং কৰোঁ। বেছি পেকিং নাই দিয়া, অলপ পেকিং দিছে। ইডাল পাই গৈছোঁ বৰ্তমান, ইডাল কাম নাই। এতিয়া কিমান দীঘল হয় চাম। ইডালে হৈছে এই মাইকডাল, যথেষ্ট দীঘল আছে। খুলি চাম কিমান দীঘল। এইটো 1.5 মিটাৰ হ'ব লাগে। নতুন মাইক, প্ৰথম মাইক এইডাল, যথেষ্ট দীঘল। এতিয়া এইডালে মই এতিয়া ভিডিঅ' বনাম। আপোনালোকে হয়তো মোৰ আগতে মাইকবোৰ ক্লিয়াৰ নাপায়, গতিকে এডালত ভাবিছোঁ, আশা কৰিছোঁ মাইকবোৰ এতিয়া ক্লিয়াৰ পাব। গতিকে আজিৰ পৰা এডাল ইউজ কৰিম মাইক। ধন্যবাদ। মই ভাবিলোঁ কি এইটো কিমান, মানে মাইকটো কিমান কোৱালিটি ভাল, আপোনালোকৰ আগত দেখাই দিওঁ। গতিকে মাইকটো লগাই মই কথা কৈছোঁ। আশা কৰিছোঁ মাইক ভইচটো অলপ ভাল পাইছে, মাতটো পাইছে। বেছি দামী নহয়, সস্তীয়া হয়, তথাপিও প্ৰথম হয়, লাহে লাহে ল'ম আৰু। প্ৰথম কাৰণে অলপ কম দামী লৈছোঁ। হয়তো মাতটো আপোনালোকে অলপ যথেষ্ট মানে ভাল পাইছে, গতিকে আজিৰ পৰা এইডালে ব্যৱহাৰ কৰিম। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্রাইব কৰিব নাপাৰিব। প্ৰথম মই আনবক্সিং নাজানো বিশেষকৈ কৰিব, ট্ৰাই কৰিছোঁ। ধন্যবাদ। আকৌ নেক্সট ভিডিঅ' লগ পাই আছোঁ। বাই বাই।